তেলে হ্যালো গাইস, নতুন দা ব্লগলে আপোনাক স্বাগতম জনাইছো। শ্যামল ফোর এক্স চেনেল আজি নতুনকৈ ভিডিঅ'টো আপোনাক স্বাগতম জনাইছো। 2024 চনলৈ আপোনাক স্বাগতম জনাইছো মোৰ এই ভিডিঅ'টোলৈ। আৰু মই আহিলোঁ ইয়াৰ স্কুটি, খালি মই আহিলোঁ গাড়ীত, মানে ইয়াতে আহিলোঁ। এই দেখিছেনে মোৰ স্কুটিখন, আৰু দেখিছেনে কেনেকুৱা লাগিছে ক'ব। কালি ল'লোঁ দা হুডি আৰু ব'লক এতিয়ালৈ মই বাইকত দেখাম বাৰু। এতিয়া আপোনালোকক আমাৰ ভিনদো বিলখন দেখা ব'লক আপোনালোকে চাই যাব দেই। পুৰা এনেকৈ আহি আহি পাইছোঁহি, দেখিছেনে পুৰা ঔটেঙা লাগি আছে। ঢিল পুৰা মাছ ধৰি আছে, বুজিছেনে নাজাৰৰ চাওনি ক'বা। দেখিছেনে বাৰু সৰিয়হ, সৰিয়হ খেতি কৰিছে। এনেই নাজাৰাটো ক'ব দেই কেনেকুৱা। আৰু গাইজ, এনেকুৱা নাজাৰা আহি পিনে যিমান হ'লেও মনটো অকণ ভাল লাগে ন, দেখিছেনে পুৰা। আৰু গাইজ, শিৱসাগৰ ভিডিঅ'টো চাব মন দিব, লাইক কৰিব। আৰু ধুনীয়া শিৱসাগৰ ব্লগটো ধুনীয়া, ৰংঘৰ কাৰেংঘৰ চব দেখাইছিলোঁ। আৰু ভিডিঅ'টো একাই ভিউজ নাইকিয়া হৈছে, মানে 1K মান আহিলে হয় আৰু ভিউজটো। এতিয়া ব'লক আমি সেই ইয়াল যাওঁ পুৰা, এয়া পুৰা চাই থাকোঁ মই নাজাৰা। এয়া ভিউ, এই দাদা আছিল যে আমি তোমাৰ চাই যাওক পুৰা। এতিয়া ভিডিঅ'টো চাই যাওক দেই, পুৰা মাছ ধৰি আছে ব্লগ দিয়ক চাওক। ঐ দাদা, মাছ পাইছা নাই? মাছ পাইছা নাই দাদা? হাই বুলি কৈ দিয়ক, হাই বুলি কৈ দিয়ক। পুৰা মাছ ধৰি আছে দাদাই, এয়া হাই বুলি কৈ দিয়ক। মাছ পাইছে নাই? অঁ গেছ, মানে শিঙি মাছ চেঙেলি পাইছে আৰু। দেই এতিয়া গেছ মানে যাওঁগৈ দেই, মানে ককলো কিমান মাছ পাইছে, হাই পাই মানে ন। আৰু গাইছ চাওক, এয়া সৰু সৰুকৈ পুঠি মাছ, সৰু দনিকনা মই। আৰু গাইছ, এনেকুৱা জেগালৈ আহিলে মানে এটা গান মনত পৰে মোৰ, দিচাং নৈ কিনাৰত, মানে এখনতো বিল হয়, তেতিয়াহ'লে মই আপোনালোকক এটা গান এটা গাই শুনাম। গাইছ, এনেকুৱা জেগালৈ আহিলে মানে গান এটা মনত পৰে, দিচাং নৈ, ওই দিচাং নৈ কিনাৰত ঐ মই যে আছিলো, ঐ তুমি যে আছিলা। আৰু গাইছ, এইখিনিতে আৰু গান এটা খাবলৈ মন পৰে, ঐ কলিহা দাৱতে ঐ কান্দে হুৰে হুৰাই, ও কান্দে হুৰে হুৰাই, এ ঢোলৰ মাতে লিহিৰা, এ ঢোলৰ মাতে লিহিৰা, ঐ তুমি গৈ আছিলা গৰু চৰাই চৰাই, ও গৰু চৰাই চৰাই, দিহিঙৰে পাৰতে, ঐ দিহিঙৰে পাৰতে। গাইছ, কমেণ্ট কৰি জনাব গীতটি কেনেকুৱা আছে নে কি। সেনেকুৱাই আৰু গাইছ, নদী কিনাৰত আহিলে এনেকুৱা গীত মনত পৰে। আৰু গাইছ, দেখিছেনে সৰিয়হখিনি ওচৰলৈ যাম মানে মই এতিয়া, তেতিয়াহ'লে ব'লক, তেতিয়াহ'লে ব'লক ভিডিঅ'টো চাই থাকক, স্কিপ নকৰালৈকে দেই, তেতিয়াহ'লে ব'লক সৰিয়হ ওচৰলৈ। আৰু গাইছ, ফাইনেলি গাইছ পাব লৈছোহি, দেখিছেনে গাইছ হওক, সেই ঔটেঙা পুৰা লাগি আছে গছত। ফাইনেলি গাইছ সেই জেগাডোখৰ পালোহি, চক গাইছ সৰিয়হ, সৰিয়হ অকল সৰিয়হ কেতিয়া অলপ জুম কৰি দিছোঁ, পুৰা সৰিয়হ দেই বুজাওঁ। এইপিনে মানে সৰিয়হ দিয়া নাই, মানে এইপিনেহে দিছে অকল, চাই কেনেকুৱা মজা লাগে ভিউটো অকণ চাই শুনো। তেতিয়াহ'লে গাইছ ব'লক একেবাৰে মই গাইছ
ইয়ালে গৈ থাকো, পুরা ভাগ লাগি গেল দেই। বলো গাইস, মথা কেনে লগ পাইছো, ফাইনালি গাইস পালোহি দেই। ইয়ালে বলো ঘর লগ পাইছো। আৰু গাইস আজি গম পাইছেনে মই আহিছো, কাৰণটো হ'ল আমাৰ মানে সৰু বেটা ভাত খোৱা। ইয়ালে বলক আজি ভাতটো মই ভাত খোৱালোঁ, মানে ভিডিঅ' খোৱা নহ'ল, মই ভাত খোৱালোঁ আৰু বায়ে ভাত খোৱালে। ভিডিঅ' ক্লিপটো চাব আপোনালোকে। বাবু এইটো বাবু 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 তুমি চাই দিয়া, চাই দিয়া হেল্ল' গাইছ কৈ দিয়া, হেল্ল' গাইছ কৈ দিয়া, আকৌ ছাবস্ক্ৰাইব কৰি দিব। এই তোমাৰ বাবু গম পাইছে এই আয়োজনটো গম পাইছে আপোনালোকে, মাছ কুকুৰা মাং কুকুৰা মুৰ্গী আৰু কিবা মাছ হাঁহ আৰু পূৰা। এয়া দেখিছেনে নেমু লাগি আছে পূৰা, এয়া নেমু। আজি যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে ছাবস্ক্ৰাইব কৰিব, 100 টকা বেলেগ এণ্ড কিটিং কৰি দিব। আৰু আজিলৈ বাই বাই দেই, নেক্সট এটা ব্লগত লগ পাই আছোঁ আপোনালোকক। তেতিয়াহ'লে বাই বাই, আজি মানে মই কাইলৈ ঘৰলৈ যাম।